অঁ হেমন্ত মামা ভালে আছে নিশ্চয় অঁ চৰি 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 আপোনাকতো ভাল বুলি কওঁতে মোৰে লাজ লাগি গৈছে আপোনাৰ লাজ নালগৈ নেকি লাজ নালাগে আপোনাৰ ইমান মানুহ গালি বাৰি থাকে ন আপোনাৰ লাজ নালগৈ আজি এটা কালি এটা তমু অমুক তমুক এখন কি বকি আছে ক'ব নোৱাৰোঁ আপোনাৰ মতে চব ঠিকে আমাৰ মতে এটাও ঠিক নহয় গোটেইখিনি বেজ বুজি পাইছে আপুনি গতিকে লাজ থাকিব লাগে অকণমান ইমান মোটা মাইকী চব আপোনাক গালি ভাৰি আছে নিশ্চয় আপোনাৰ ঘৰৰ মানুহ চাইছে ফেমিলিকেইটাই আপোনাৰ লাজ লগা নাই নেকি অলপ মানুহ সেনেকুৱা হেৰিকেইটা কৰি আছে যে আপুনি এটা কথা ভাবি দিয়ক আপুনি এইটো ভাৰতবৰ্ষত মানে এই অকল হিন্দু জাতি মানে থাকিলি যে আপুনি ভাৰতখন চলিব পাৰিব অসমখন চলাব পাৰিব কেতিয়াও নোৱাৰিব এইটো কথা মনত ৰাখিব কেতিয়াও নোৱাৰিব হাণ্ড্ৰেড পাৰ্চেণ্ট মই ক'ব পাৰিম এইটো কেতিয়াও নোৱাৰিব এটা এইটো এখন ভাৰতত বিভিন্ন ধৰণৰ জাতি আছে বিভিন্ন জাতি থাকিলে সেয়েহে আপুনি ভালকৈ চলাই যাব পাৰিব বুজি পাইছে কথাটো আপুনি এটা কথা ভাবিব কাজিৰঙাত যদি অকল সিংহই থাকে কাজিৰঙা কেতিয়াও নহয় যদি বা অকল বাঘেই থাকে কাজিৰঙা কেতিয়াও নহয় এখন ৰিজাৰ্ভত যেনেকুৱা যদি অকল বান্ধৰে থাকে সেইটো কেতিয়াও ৰিজাৰ্ভ নহয় তাৰমানে তাতে সেইখন ৰিজাৰ্ভত চাব আপুনি বিভিন্ন ধৰণৰ পশুপাখী আছে সিংহ বাঘ গঁড় গোটেইখিনি আছে তেহে মানে সেইটো চাবলৈ মানুহ যায় আৰু সেইটোকে কোৱা হয় সেইটো এটা ৰিজাৰ্ভ বা চিৰিয়াখানা বুলি কোৱা হয় ঠিক তেনেধৰণৰ এখন ভাৰতত এখন অসমত বিভিন্ন ধৰণৰ জাতিগোষ্ঠী থাকিব আৰু ভাৰতখন আপুনি চলাই ভাল পাব গতিকে চবেৰে মিলি জুলি থাকিব লাগিব আৰু আপুনি যিগিলা সৃষ্টি কৰি আছে মানে হিন্দু মিয়া হিন্দু মিয়া মুছলিম এনেকুৱা ধৰণৰ এটা সৃষ্টি লগাই দিয়া আছে গতিকে এইটো কিন্তু আপুনি এটা সময়ত নিশ্চয় ভাবি চাব কি হয় বস্তুটো তাৰমানে আপুনি বহুত এটা ডাঙৰ এটা গণ্ডগোল সৃষ্টি কৰিবৰ কাৰণে হেৰি কৰি আছে ঠিক তেনে মানে বাংলাদেশৰ দৰে কৰিব খুজি আছে আপুনি বুজি পাব নাই